নমস্কাৰ বহুত জনাব বিচাৰিছো এটা বিশেষ খবৰ এবাৰ অসমৰ জনতাৰ বাবে ফেসবুক লাইভৰ জৰিয়তে মুখ্যমন্ত্ৰী লৈ আহিছে এটা ভাল খবৰ আৰু মুখ্যমন্ত্ৰীয়ে এবাৰ ফেসবুক লাইভৰ জৰিয়তে জনালে যে অসমৰ ৰাইজে যদি কিবা অভাৱ অভিযোগ আছে তেওঁলোকে এবাৰ প্ৰত্যক্ষভাৱে মুখ্যমন্ত্ৰীৰ হৈতে যোগাযোগ কৰে তেওঁলোকে অভিযোগ দিব পাৰিব আৰু কেনেদৰে অভিযোগ দিব পাৰিব এই সম্পৰ্কত জনাব বিচাৰিছো সবিশেষ তথ্য শীঘ্ৰে ৰাজ্যত মুকলি হ'ব CM হেল্পলাইন নম্বৰ CM হেল্পলাইন নম্বৰ মুকলি হ'ব মুখ্যমন্ত্ৰীক বিশেষ নম্বৰত দিব পাৰিব সকলো অভিযোগ প্ৰত্যক্ষভাৱে মুখ্যমন্ত্ৰীক গোটেইবোৰ অভিযোগ আপোনালোকে দিব পাৰিব এটা ফোন কল কৰিয়ে প্ৰত্যক্ষভাৱে সকলো অভিযোগ দিব পাৰিব মুখ্যমন্ত্ৰী জানুৱাৰীত মুকলি হ'ব বিশেষ হেল্পলাইন নম্বৰ 2025 চনৰ জানুৱাৰীত হেল্পলাইন নম্বৰ মুকলি কৰা হ'ব ফেসবুক লাইভৰ যোগেদি মুখ্যমন্ত্ৰীয়ে কৰিলে এই বৃহৎ ঘোষণা সৰু সৰু সকলো অভিযোগ হোৱাটছআপৰ যোগেও দিব পাৰিব মুখ্যমন্ত্ৰী অভিযোগ দিবলৈ মুকলি কৰা হ'ব বিশেষ পৰ্টেল মুকলি কৰা হ'ব শীঘ্ৰে ৰাজ্যত মুকলি হ'ব CM হেল্পলাইন নম্বৰ আৰু এই CM হেল্পলাইন নম্বৰৰ জৰিয়তে জনতাৰ যদি কিবা অভাৱ কিবা অভিযোগ আছে সেই অভিযোগসমূহো এবাৰ প্ৰত্যক্ষভাৱে মুখ্যমন্ত্ৰীক দিব পাৰিব ফোনৰ জৰিয়তে মুখ্যমন্ত্ৰীৰ সৈতে সংযোগ স্থাপন কৰি সকলোবোৰ অভিযোগ জনাব পাৰিব আৰু যদি অভিযোগ সৰু সুৰা হয় তেনেহ'লে এই সৰু সৰু অভিযোগবোৰ হোৱাটছআপ নম্বৰৰ জৰিয়তে মেছেজ কৰিও জনাব পাৰিব বুলি মুখ্যমন্ত্ৰীয়ে জনাইছে আৰু 2025 চনৰ জানুৱাৰী মাহৰ পৰা এই বিশেষ মুখ্যমন্ত্ৰীৰ হেল্পলাইন নম্বৰ মুকলি হ'ব আৰু আজিৰ দিনটোত ফেচবুক লাইভৰ জৰিয়তে মুখ্যমন্ত্ৰীয়ে বৃহৎ ঘোষণা কৰিছে আৰু মুখ্যমন্ত্ৰীয়ে ফেচবুক লাইভত দিয়া এই বিশেষ মন্তব্যটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ মই অসমৰ মুখ্যমন্ত্ৰী যিমানখিনি মানৱীয়ভাৱে কৰিব পাৰোঁ মই কৰি গৈ থাকিম জানুৱাৰী মাহত মই এটা আৰু এটা সিদ্ধান্ত লৈছোঁ CM হেল্পলাইন অৰ্থাৎ আপোনালোকৰ সৰু সৰু অভিযোগবোৰ মুখ্যমন্ত্ৰীক আপোনালোকে দিব পাৰিব এটা নিৰ্দিষ্ট লেণ্ডলাইন নম্বৰ থাকিব নিৰ্দিষ্ট হোৱাটছআপ থাকিব আৰু নিৰ্দিষ্ট এটা পৰ্টেল থাকিব ডে টু ডে লাইফত আপোনালোকে পোৱা অভাৱ অভিযোগবিলাক মুখ্যমন্ত্ৰীৰ কাৰ্যালয়লৈ প্ৰত্যক্ষভাৱে পঠিয়াব পাৰিব তাৰো নতুন ব্যৱস্থা আমি জানুৱাৰী মাহৰ পৰা আৰম্ভ কৰিব খুজিছোঁ ইয়াৰ ফলত আপোনালোকে মই দেখি থাকোঁ যে বিভিন্ন সৰু সৰু সমস্যাৰ কথা কয় চৰকাৰী কাৰ্যালয়ত গ'লে নহয়গৈ মুখ্যমন্ত্ৰী হিচাপে এই হেল্পলাইনৰ জৰিয়তে মই আপোনালোকৰ লগত থিয় হ'বৰ বাবে চেষ্টা কৰিম খালি মই এটাই কথা ক'ম মই অসমৰ মুখ্যমন্ত্ৰী যিমানখিনি মানৱীয়ভাৱে কৰিব পাৰোঁ মই কৰি গৈ থাকিম জানুৱাৰী মাহত মই এটা আৰু এটা সিদ্ধান্ত লৈছোঁ CM হেল্পলাইন অৰ্থাৎ আপোনালোকৰ সৰু সৰু অভিযোগবোৰ মুখ্যমন্ত্ৰীক আপোনালোকে দিব পাৰিব এটা নিৰ্দিষ্ট লেণ্ডলাইন নম্বৰ থাকিব নিৰ্দিষ্ট হোৱাটছআপ থাকিব আৰু নিৰ্দিষ্ট এটা পৰ্টেল থাকিব ডে টু ডে লাইফত আপোনালোকে পোৱা অভাৱ অভিযোগবিলাক মুখ্যমন্ত্ৰীৰ কাৰ্যালয়লৈ প্ৰত্যক্ষভাৱে পঠিয়াব পাৰিব তাৰো নতুন ব্যৱস্থা আমি জানুৱাৰী মাহৰ পৰা আৰম্ভ কৰিব খুজিছোঁ ইয়াৰ ফলত আপোনালোকে মই দেখি থাকোঁ যে বিভিন্ন সৰু সৰু সমস্যাৰ কথা কয় চৰকাৰী কাৰ্যালয়ত গ'লে নহয়গৈ মুখ্যমন্ত্ৰী হিচাপে এই হেল্পলাইনৰ জৰিয়তে মই আপোনালোকৰ লগত থিয় হ'বৰ বাবে চেষ্টা কৰিম খালি মই এটাই কথা ক'ম মই অসমৰ মুখ্যমন্ত্ৰী যিমানখিনি মানৱীয়ভাৱে কৰিব পাৰোঁ মই কৰি গৈ থাকিম জানুৱাৰী মাহত মই এটা আৰু এটা সিদ্ধান্ত লৈছোঁ CM হেল্পলাইন অৰ্থাৎ আপোনালোকৰ সৰু সৰু অভিযোগবোৰ মুখ্যমন্ত্ৰীক আপোনালোকে দিব পাৰিব এটা নিৰ্দিষ্ট লেণ্ডলাইন নম্বৰ থাকিব নিৰ্দিষ্ট হোৱাটছআপ থাকিব
আৰু নিৰ্দিষ্ট এটা পৰ্টেল থাকিব ডে টু ডে লাইফত আপোনালোকে পোৱা অভাৱ অভিযোগবিলাক মুখ্যমন্ত্ৰীৰ কাৰ্যালয়লৈ প্ৰত্যক্ষভাৱে পঠিয়াব পাৰিব আৰু নতুন ব্যৱস্থা আমি জানুৱাৰী মাহৰ পৰা আৰম্ভ কৰিব খুজিছোঁ ইয়াৰ ফলত আপোনালোকে মই দেখি থাকোঁ যে বিভিন্ন সৰু সৰু সমস্যাৰ কথা কয় চৰকাৰী কাৰ্যালয়ত গ'লে নহয়গৈ মুখ্যমন্ত্ৰী হিচাপে এই হেল্পলাইনৰ জৰিয়তে মই আপোনালোকৰ লগত থিয় হ'বৰ বাবে চেষ্টা কৰিম খালি মই এটাই কথা ক'ম মই অসমৰ মুখ্যমন্ত্ৰী যিমানখিনি মানৱীয়ভাৱে কৰিব পাৰোঁ মই কৰি গৈ থাকিম জানুৱাৰী মাহত মই এটা আৰু এটা সিদ্ধান্ত লৈছোঁ চি এম হেল্পলাইন অৰ্থাৎ আপোনালোকৰ সৰু সৰু অভিযোগবোৰ মুখ্যমন্ত্ৰীক আপোনালোকে দিব পাৰিব এটা নিৰ্দিষ্ট লেণ্ডলাইন নম্বৰ থাকিব নিৰ্দিষ্ট হোৱাটছআপ থাকিব আৰু